নমস্কার এক বিশেষ প্ৰতিবেদনৰ হৈতে ষ্টুডিঅত মই ৰিম্পী আজি কবলৈ লৈছো এজন অটোৰিক্সাৰ চালক আৰু এগৰাকী ৰাজনৈতিক নেতাৰ বিষয়ে অটোৰিক্সা চালকগৰাকীয়ে এটা অনুৰোধ কৰিছিল তেওঁ কৈছিল মই ছ'চিয়েল মিডিয়াত আপোনাৰ এটা ভিডিঅ' দেখিছো সেই ভিডিঅ'টোত আপুনি পঞ্জাৱৰ এগৰাকী অটোৰিক্সাৰ চালকৰ ঘৰত নৈশ আহাৰ খাবলৈ গৈছিল মই আপোনাৰ এগৰাকী অনুৰাগী আপুনি আমাৰ ঘৰলৈ আহিবনে এয়া আছিল এটা অনুৰোধ আৰু এই অনুৰোধটোক প্ৰত্যাখ্যান নকৰিলে সেই ৰাজনৈতিক নেতাগৰাকীয়ে তেওঁ হৈছে এখন প্ৰদেশৰ মুখ্যমন্ত্ৰী আৰু আজি অটোৰিক্সাৰ চালক আৰু মুখ্যমন্ত্ৰীগৰাকীৰ এই বিশেষ ঘটনাক লৈ সজাই নিছো এই বিশেষ প্ৰতিবেদন দেশজুৰি চৰ্চাত এখন অটোৰিক্সা আৰু এজন মানুহ এই মানুহজন সাধাৰণ মানুহ নহয় তেওঁ দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱাল দুদিনীয়া ভ্ৰমণসূচীৰে প্ৰচাৰৰ বাবে গুজৰাটলৈ যোৱা মুখ্যমন্ত্ৰীগৰাকীয়ে দেওবাৰে নিশা 7:30 বজাত হঠাৎ হোটেলৰ পৰা ওলাই যায় পিছে আহমেদাবাদত এগৰাকী অটোৰিক্সা চালকৰ ঘৰলৈ নৈশ আহাৰ খাবলৈ যোৱাৰ পথত আৰক্ষীয়ে বাধা দিয়ে নেতাগৰাকীক আৰক্ষীৰ লগত কেজৰিৱালৰ হয় তীব্ৰ বাকবিতণ্ডা অৱশ্যে পিছত তেওঁক অটো চালকৰ ঘৰলৈ যাবলৈ অনুমতি দিয়া হয় আহমেদাবাদৰ ঘাটলুটীয়া অঞ্চলৰ এগৰাকী ৰিক্সা চালক বিক্ৰম দাসনীয়ে তেওঁ ঘৰলৈ নিশাৰ আহাৰ খাবলৈ অনুৰোধ জনাইছিল কেজৰিৱালক অটো চালকজনৰ এই নিমন্ত্ৰণ পোৱাৰ লগে লগে দিল্লীৰ মুখ্যমন্ত্ৰীগৰাকীয়ে তৎক্ষণাত আমন্ত্ৰণ গ্ৰহণ কৰিছিল আৰু উপস্থিত হৈছিলগৈ বিক্ৰমৰ বাসগৃহত আৰু তাৰ পাছতেই এই অটোৰিক্সা চালকগৰাকী আৰু মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালৰ এই কাহিনী দেশজুৰি চৰ্চা লাভ কৰিছে ইয়াৰ লগে লগে এই বিশেষ প্ৰতিবেদনৰ পৰা মই ৰিম্পীয়ে বিদায় লৈছোঁ কিন্তু আপোনালোকে অধিক বাতৰিৰ বাবে চাই থাকিব প্ৰাগ নিউজ ডিজিটেল